চাওক আপোনালোকে দেখিয়ে থাকে ভোডাফোন ভোডাফোন ডগ ইয়া এনে ব্ৰিডটো নাম কি এইটো চাওক এণ্টাৰটেইনমেণ্ট এই যে অক্ষয় কুমাৰ চিনেমাখনত যে আছিলে আৰু এইটো লেব্ৰাডৰ কাণ কেতিয়াও এনেকা নহয় পুৰা কাণ ষ্ট্ৰেট হ'ব আৰু নেমু কেতিয়াও পাক খাই নাথাকে শ্বৰ্ট টেইল হ'ব ইয়াক দাঙি আনিব লগা হৈ গ'ল ই ওলাই গৈছিলে মানে ইয়াক চাওক না কেনেকুৱা মৰম লাগিছে এইটো চাওকচোন কি ধুনীয়া লাগিছে লৈ যাওঁ লাগিছে রাইজ আজি ভাবিছো আপনার এখন কুকুরর পৃথিবীত লৈ যাওঁ যোনখন পৃথিবীত থাকিব বিভিন্ন দেশ বিদেশের কুকুর হাহা তো জলদি জলদি ভিডিওটো লাইক করে দিও আর যদি চ্যানেলটো নতুনকে চাই আছে তাহলে সাবস্ক্রাইব করে আমার ফ্যামিলি মেম্বার বনি যাও ওয়েলকাম জানাই আমাক ওই ভাই কামুই দিব নেকি আমার নিদিয়ে বাবা কামুই তো বন্ধ নব অকল বন্ধ নব আপোনালোকক আজি দেখাম মানে কেনেকুৱা কেনেকুৱা প্ৰজাতিৰ কুকুৰ আছে কেনেকে কি হয় আৰু ইয়াতে ব্ৰিডিং কৰা আৰু এইফালে দাদা আছে মানস দা তো মানস দা ঘৰত আহিছো অলপ ভয় লাগিছে চাওক না এই কি ভয়ানক অলপ সিহঁতক ভিতৰত সোমোৱাই দিব দিছো ৰ'ব নহবা মানে বাহিৰত যাব লাগে মানে তাক চব বেলেগ বেলেগ ন কি কি হয় এইটো এই এণ্টাৰটেইনমেণ্ট চিনেমাখনত থকা কুকুৰটো নিচিনা লাগিছে কি কি ব্ৰীড হয় এইটো গোল্ডেন ৰেটিউভাৰ জাৰ্মান স্পিচ ইয়াত সবতে চাওক দাদা পুরা ঘর সব কুকুরে কুকুর আরো বহুত কেটা আছে মই দেখাই আছো আপোনালোকক ইহতে কি করে ইহতে হেৰি ব্রিডিং এর কারণে রাখিছে নাকি গুটে কিটা মোটা একটা আছে আচ্ছা আচ্ছা এই গুটে কিটা মোটা হয় আর মাইকি তলত আছে আচ্ছা আচ্ছা আপুনি সেলু করে না হয় সেলু করে আচ্ছা আচ্ছা তো কারবাক লাগিলে আপোনালোকে জনাব পাৰিব আৰু দেখাই আছো ৰব কেনেকুৱা কেনেকুৱা কিবা পাপি আছে ন পাপি আছে দেখাম পাপি আছে তো পাপি দেখাই আছে আপোনালোকক ৰব আৰু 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 এইটো চাওক ভোডাফোনৰ কুকুৰটো নাজানে ন সৰু পোৱালি হৈ আছে গতিকে ইহঁতে যি টি খাই দিয়া মানে এই কামুইছে মানে ফুটি হওক কুকুৰৰ ফেক্টৰী হয় ইয়াতে কুকুৰৰ প্ৰডাকশ্যনৰ পৰা আদি কৰি চেল তেল চব কৰা হয় মানে দাদাই চব কৰে তো এটা এটাকে এতিয়া তলত আৰু কি কি আছে আৰু বেলেগ বেলেগ মানে কি কয় পাপি পাপি এনেই টোটেল কিমান প্ৰজাতি থাকে বাৰু কুকুৰ জাৰ্মান স্পিচ জাৰ্মান চাফাৰ এইকেইটাও দগে বেছিকে চেল হয় আৰু আপুনি যদি দেখাইছে গোল্ডেন ৰেটিভাৰ ইমান চেল নহয় মানে ইয়াৰ প্ৰাইচটো হাই হৈ যায় এইটো মানে এণ্টাৰটেইনমেণ্টটো এই ইয়াৰ কথা কৈছে ইয়াৰ প্ৰাইচটো হাই হয় ন আচ্ছা এইটো কাৰণে মানে এইটো মানে আমাৰ ষ্টাৰ্টিং আপোনাৰ 20,000 পৰা হয় আহে অঁ আৰু লেবাৰ ডগটো আপুনি 10,000 পায় কিন্তু কোৱালিটি ডিপেণ্ড হয় ইয়াত
quality depends on the price. Labor ko lakh taka hobo pare. Acha e kukuro ihotor kiba quality kotha ase. Prajati lo quality mane na belak belak. Ekata prajati lo quality ase. Eta apuna ase apuna ta working man thake. Eta apuna jitu kisman ta thake na German shepherd long coat. Long coat ko apuna ki hoy eta mane eta sword hobe. Long to eneke mane kukuro duniya khunu ekhon bahut belak dhoronor duniya gom paise na yate jite apuni khumabo titia gom pabo yar prajati yar quality mane dher dher okhonkho mane are German shepherd bilakor dam bilak kena ko কিমান মানৰ পৰা ষ্টাৰ্ট হ'ব এইটো এপ্ৰক্সিমেটলি 15 পাত হৈ আছে আচ্ছা পেট কল মানে আম্ভনি হ'ব হে হ্যাঁ হ্যাঁ জেনুইন ভাল মানে জামান সফাটা লব বিচাৰিলে ধৰি লওক আপোনাৰ যদি ডাবল কোড লব বিচাৰে 25000 28000 আচ্ছা এটা আহি যায় আচ্ছা আচ্ছা সব মুখ সব সব খলা গৈ ৰৈ যাব গৈ গৈ কোড ল মানে কোড মানে এটা কোৱালিটি আৰু কোড মানে কি আছে আপোনাৰ নন আচ্ছা নন তো বোন স্ট্রাকচাৰ ইয়া বুজি দেখিছ নে যথেষ্ট ডাঙৰ কিছু জামান সফাত চাব আপুনি ভৰিং বহুত হ'ব থাকে আচ্ছা সেটোকে কয় বোন স্ট্রাকচাৰ বুলি হ্যাঁ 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 মানে আৰু কিছু মান থাকে জামান সফাত এংগুলেশন মানে যেটো পিছটো ডাম হৈ থাকে হ্যাঁ হ্যাঁ সেটোতে আপোনাৰ মানে একচুয়ালি মানে দেখাতে ভাল লাগে আচ্ছা কিন্তু ৰ পাৱাৰ কিন্তু আপোনাৰ যে ষ্টেট লাইন হয় সেটো হে অ মানে এটোৰ কথা কৈছে ইয়া মানে পাৱাৰটো বেছি থাকে হ্যাঁ হ্যাঁ আচ্ছা এনার্জিটো বেছি থাকে আচ্ছা ইয়া আৰু বেছি ইয়াক চাওক নাই ভোডাফোন ভোডাফোনটো কি খাই পেলাব এতিয়া এ এণ্টাৰটেইনমেণ্ট ও মাই গড এইটো খেলিছে চাওক খেলিছে ৱাও সৰু হৈ আছে ন ই সৰু হৈ আছে এই গোটেইকেইটা আগুৰি ধৰিছে তাক মানে এইটো চাওক না ভোডাফোন ভোডাফোন এই ইয়াৰ দামবিলাক কেনেকুৱা ভোডাফোনৰ মানে হেই অসিনাকি মানুহ হল অলপ দিগদা কয় নেকি হেই নকৰে আচ্ছা ফটো কাৰণে ফ্ৰেন্ডলি হ'ব নি বিচাৰে ন আ বেলেগ মম কৰিলে কি বেয়া পায় তাকে মম কৰিব লাগে আপোন পেটিয়া আচ্ছা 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 আৰু লেব বিলাক তো কয় বহুত মানে ফ্ৰেন্ডলি বুলি বেলে ফ্ৰেন্ডলি হয় আপোন এটা মৰম বিচাৰে আছে আপুনি যদি আপুনি ভয় খাই আছে মানে বস্তুটো আচ্ছা আচ্ছা তাকো মম কৰিব লাগে তেনে আচ্ছা আচ্ছা ই একানে মানে অলপ জেং কৰি আছে ন তাক অলপ মম কৰিলে মানে ঠিক হৈ যাব প্ৰভু ভক্ত বুলি একবাৰ যদি সি নিজৰ মালিকক বা মানুহক চিনি পায় ন এবাৰ যদি চিনি ল'লে সি গোটেই জীৱন কেতিয়াও নাপাহৰে আপোনাক মানুহে আপোনাৰ সংগ এৰি দিব পাৰে যেতিয়া মানুহৰ নিজৰ স্বাৰ্থ সিদ্ধি হৈ যাব তেতিয়া আপোনাক সংগ এৰি দিব পাৰে কিন্তু কুকুৰে মানুহৰ যি মালিক আছে মালিকৰ সংগ কেতিয়াও নৰে গম পাইছে আপোনালোকে আজি ৰিচেণ্টলি এখন চিনেমা আহিছিলে কুকুৰৰ ওপৰত সেই চিনেমাখনতে আপোনালোকে গম পাইছে চাগে গোটেই বস্তুটো তাক মই ইয়াক মানে অলপ মৰম লাগে তো অলপ যদি তাক মই মৰম কৰি দিওঁ সি মানে ভাল পায় আৰু সেই কথাটো হ'লতো এইটো চব শুনিছে এতিয়া কুকুৰা নাই ৱাও আৰু মানস দা মানুহে যিকোনো প্ৰজাতিৰ কুকুৰ বিচাৰি দিব পাৰে ন তো আপুনি যিকোনো প্ৰজাতিৰ কুকুৰ আনিব পাৰে হয় বুকিং কৰিব লাগে এসপ্তাহ 10 দিন লাগে কেতিয়াবা দুদিন 3 দিনো লাগে নগাঁৱত কলং পাৰত আছে এখন কলং দেখিছে কলং পাৰ তেলিয়াগাঁও বুলি কয় ন তো তেলিয়াগাঁৱত মানস দা মই ফোন নম্বৰটো দি দিম বাৰু আপোনালোকে ফোন কৰি ডাইৰেক্ট তেওঁক সুধিব পাৰিব কেনেকুৱা কেনেকুৱা কুকুৰ আছে কেনেকুৱা কুকুৰ এভেইলেবল আছে বা যদি লাগে বুকিং কৰিব পাৰিব আৰু মানস দাই ক'লে কিবা ক্ৰছ ডগৰ কথা ক্ৰছ ডগটো কি হয় ক্ৰছ ডগটো মানে কি কিছুমানে আপোনাৰ লেবাৰডগ বা লোকেল কুকুৰৰ ক্ৰছ হৈ গ'ল বা লেবাৰডগ জাৰ্মান চাফাৰ লগত ক্ৰছ হ'ল তেনেকুৱা ক্ৰছ ডগো কিছু মানে ক্ৰছ ডগৰ ৰেটটো বহুত যথেষ্ট কম আছে 4-5 হাজাৰ টকাতে পাই যায় কিন্তু মানে ক্ৰছ ডগ বহুতে কয় বাৰু বেমাৰ নহয় বুলি হয় একচুৱেলি ক্ৰছ ডগৰ বেমাৰটো কম কিন্তু মানে আমি এতিয়া ক্ৰছ ডগ বিজনেছ নকৰোঁ আমি আমাৰ বিজনেচটো হৈছে আমাৰ ব্ৰীডৰ ওপৰত এতিয়া বহুতে মানে ফোন কৰে দাদা ক্ৰছ ডগ হ'ব নেকি মানে সেইকাৰণে আমি ক্ৰছ ডগ চেল নকৰোঁ গম পাইছে মেইনলি আপোনালোকে ধৰক জাৰ্মান চেফাৰ লেব্ৰাডৰ এটা ব্ৰীড ডগ ব্ৰীডবিলাক ব্ৰীড ডগ যিবোৰ আছে সেইবোৰ ইয়াতে পোৱা যায় ব্ৰীড ডগ লাগিলে আপোনালোকে কণ্টেক্ট কৰিব এনে ধৰক ক্ৰছ ডগ বিচাৰিবলৈ ফোন নকৰিব আৰু মানস দাই আৰু দুটা কুকুৰ এক্সট্ৰা বেলেগ বেলেগ লৈ আহিছে ৰ'ব এইকেইটা চাওক না অ' মাই গড কি কিউট লাগিছে বে এইটো এইটো কি কিউট লাগিছে এইটো কি হয় এইটো এইটো কালচাৰেল স্পিচ বুলি কয় কালচাৰেল স্পিচ এইটো অ' মাই গড চাওক না কেনেকুৱা মজা লাগিছে এই গলু মলু ইমান টিকলা পোৱালি অ' বাও এইটো বহুত সৰুৱে থাকে জাতটো ই সৰুৱে এনেকৈ সৰুৱে থাকে নেকি এতিয়া সৰু হ'ব ন এইটো ইয়াৰে নেকি এইটো বেলেগ এইটো জাৰ্মান স্পিচ হয় আচ্ছা এইটো নিচিনা ইয়াৰ লগতে কৰোৱা হৈছে পোৱালি হ'ব সেইটো প্ৰেগনেণ্ট হৈ আছে মানে ওকে ওকে একদম গাইজ ইয়াক চাওক না কেনেকুৱা মৰম লাগিছে এইটো চাওকচোন কি ধুনীয়া লাগিছে লৈ যাওঁ লৈ যাওঁ লাগিছে
মানে যা ইয়া দাম কিমান ইয়া দাম কিমান 5000 টাকা পাই 5000 পাই দেলা মানে 5000 টাকা মুলে ফোন কইলে হলো আচ্ছা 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 একদম বেস্ট ওয়াও কেনে ধুনিয়া লাগিছে খোয়া খোয়া সব কুকলকতে কুকলকতে আ So guys, yata itia jiman khini apnaloke dekha pale yare mane 99% apuna male asilo sob male hoy eta female kira mane belak jaga rakise to female kira osor jaone kite to eta ami female kira osor goi aso sao khyarot dehise sao khyaram pise pise aibule ek mane apolo geto loilo tumi etu take bhabisu mon loi jao neki o ei kenoka mom loga mom lagise bohut mom lagise dekha loi jao neki o tuk aji ha It was so to the killer of Noluke, Harry, to have a Salaman, Desi, a don't look at Kukur, Mana, Tonat, so was it. Desi, upon a Bidesi, Germany, Australia, America, Magalan, so forth. I'm actually looking for Potomac, that's so complicated. As a look at any Potomac, Potomac, Hole, and Isilia. Did you pay a female kid also here? So, Gary, the Hulu guys of Hyman, Roger Gione. I'm going to start a male. I'm going to cross a hill. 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 I'm going to